হেল্ল' দোস্ত, ৱেলকাম টু মাই ইউটিউব চেনেল এছ বি ব্লগ। দোস্ত চ' মানে আজিৰ এটা নতুন ভিডিঅ'লৈ পুনৰ স্বাগতম জনালোঁ। মানে কি হ'ল, মানে হঠাৎ মানে এখন মানে কি বুলি কয় এটা লগৰ মানে বাৰ্থডে খাব মাতিলে। চ' এতিয়া মানে ৰাতি হৈছে, 8 বাজি গ'ল। চ' এতিয়া মানে বাৰ্থডে খাবলৈ যাম, মানে যাৰ বাৰ্থডে সিও গম নাপায়, ছাৰপ্ৰাইজ বাৰ্থডে। মানে এতিয়া মানে তাকে বাৰ্থডে খাব মাতিছে, চ' এতিয়া বাৰ্থডেত মানে গৈ আছোঁ। তেন্তে চাই থাকিব ভিডিঅ'টো আগলৈকে। চ' লগতে এতিয়া মানে গৈ আছোঁ, এইটো চাওক কিমান ৰাতি হৈছে। এইটো আগত মানে এজন মোৰ ভাইটি ওলাইছে, এতিয়া মানে গৈ আছোঁ, চাওক কিমান ৰাতি। ফাইনেলি বাৰ্থডে খাব আহিবলৈ আমাৰ, চাই লওক মানুহ আলি ভাই কিবা কবি। ফাইনেলি আমাৰ বাৰ্থডে কেক এই কাটিব এতিয়া, বাৰ্থডে বয় মানে ৰেডি কেক ৰেডি। বাৰ্থডে হাঁহি আছে, বকুল সিং দি আগে যা, আগে যা, অলপ আগে আগে যা। এইটো হ'ল আপোনাৰ বাৰ্থডে, বাৰ্থডে পাৰ্টিৰ। অঁ এইটো খাই লওক, বহুত বহুত দিছে দেই আম, বাৰ্থডে পাৰ্টিৰ।